নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল আসামিজ গভৰ্নমেণ্ট জব। আজিও আপোনালোকৰ ভাল খবৰ, মানে আপোনালোকৰ আজিও জবৰ আপডেট এটা লৈ আহিছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি পোষ্টখিনি আহিছে আপোনালোকৰ ইণ্ডিয়ান নেভি MR ৰিক্ৰুইটমেণ্ট হয়। আপোনালোকে যিসকলে 3 পাছ কৰিছে তেওঁলোকে আপোনালোকৰ ইয়াত এই পোষ্টখিনিৰ কাৰণে এপ্লাই কৰিব পাৰিব। যিসকলে 12 পাছ কৰিছে তেওঁলোকেও পাৰিব, কিন্তু আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন 10 পাছ। 10 পাছৰ ওপৰবিলাকেও পাৰিব, কিন্তু যিসকলে 10 পাছ কৰিছে তেওঁলোকেও এই পোষ্টখিনি এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰাৰ আগতে কৈছোঁ, ইয়াৰ লাষ্ট ডেট আছে 15/6/2023। আপোনালোকৰ জুন মাহৰ 15 তাৰিখলৈকে এই পোষ্টখিনিৰ কাৰণে এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে আপোনালোকৰ 100টা ভেকেঞ্চি আছে অগ্নিবীৰ MR বুলি কয়। ইয়াৰ পোষ্টখিনি হৈছে আপোনালোকৰ চিফ ষ্টিৱাৰ্ড, ষ্টেনেৰী, হাইজিন। মেলৰ কাৰণে 80টা পোষ্ট আছে আৰু ফিমেলৰ কাৰণে 20টা পোষ্ট আছে। আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ ইয়াৰ বেটছটোৰ নাম হৈছে 2023-2 বেটছ, ফেব্ৰুৱাৰী বেটছ হয়। আৰু আপোনালোকৰ ইয়াত MR পোষ্ট বুলি কয়। আৰু এজ লিমিট আপোনালোকে 18ৰ পৰা। এজ লিমিট আপোনালোকে চাই লওক, যিসকলে 1 নম্বৰ 2002 আৰু 30 এপ্ৰিল 2006 মাৰ্চত যিসকলে জন্ম কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ এজ ৰিলেক্সেশ্যনসমূহ পাই যাব, যিটো চৰকাৰী নিয়মমতে 5 বছৰ 3 বছৰ, এনেদৰে আপোনালোকৰ এজ ৰিলেক্সেশ্যনসমূহ পাই যাব। আৰু ডিটেইলছ এপ্লিকেশ্যনৰ কাৰণে আপোনালোকৰ যিটো জইন ইণ্ডিয়ান নেভি ৱেবছাইট আছে, তাত গৈ আপোনালোকে ডাউনলোড কৰিব পাৰে। ডাউনলোড কৰি আপোনালোকে তাতে আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু এপ্লিকেশ্যন ফিজ হ'বলৈ গ'লে আপোনালোকৰ জেনেৰেল OBCৰ বাবে 550 টকা, SC ST বাবে 550 টকা, আৰু পে'মেণ্ট আপোনালোকে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ডৰ যোগে দিব পাৰিব। আৰু যিটো অফিচিয়েল ৱেবছাইট হয় join indian navy gov.in, এই অফিচিয়েলটো, এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰিব। লগতে আপোনালোকে এই অফিচিয়েল ৱেবছাইটত গৈ এপ্লাই কৰিব পাৰিব। এপ্লাই কৰাৰ আগত ভালদৰে অফিচিয়েল এডভাৰ্টাইজমেণ্ট পঢ়ি চাই ল'ব।